হেল্ল, সকলোকে অঞ্জলি ব্লগ বৰা চেনেললৈ স্বাগতম জনাইছো। আশা কৰো সকলো ভালে আছে, কুশলে আছে। মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰিছোঁ। এতিয়া কেইটা, 6টাই বাজিলে। চাহ তাহ খালোঁ, খাই পেলাই আজিকালি সোনকালে গধূলি হয়, অকণমান শুলো আজি। মই আজি ভাবিছিলোঁ মই ভিডিঅ' বনাম। মই আজি জেতুকা লগাইছিলোঁ চুলিত, আজি ইমান ঠাণ্ডা, ভিডিঅ'টো মই শ্বুট কৰিবলৈকে পাহৰিলোঁ। এতিয়ালৈকে চুলিখিনি মই দেৰিকৈ ধুইছোঁ, 4টামান বজাত ধুইছোঁ, সেইকাৰণে চুলিখিনি ভালকৈ শুকুৱাই নাইকিয়া। ভাত পানী খাই দিলোঁ, খাই পেলাই মানে লগাইছোঁ সোনকালে, কিন্তু সেয়াই আৰু, লগাওঁতে মানে অকণমান দেৰি থ'লোঁ আৰু চুলিখিনি। ভাত পানী খাই 4টা বজাত ধুলোঁ, ধুই অলপমান শুলোঁ, শুই পেলাই এতিয়া কেইটা বাজিছে জানো, চোৱাই নাইকিয়া। মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকক দেখাম, মই এবাৰ আচাৰ বনাইছে মায়ে, সেই আচাৰখিনি এটাও ৰেচিপি দিয়া নহ'লে। সেয়াই ভিডিঅ' মোৰ সদায় সেনেকুৱা হয়, উঠাম উঠাম কৰি থাকোঁতেই কিবা এটা খেলি মেলি হৈ যায়, সেইখিনিও দেখাম। আৰু আজি আপোনালোকৰ লগত কিবা এটা ৰেচিপি শ্বেয়াৰ কৰিম, আৰু ৰেচিপিটো ৰাতি খাজাত বনাম, আৰু সেইটোৰে কি ৰেচিপি শ্বেয়াৰ কৰিম, আৰু ভিডিঅ'টো আগলৈ চাই থাকক। এয়া মই যে কৈছিলোঁ আচাৰ বনোৱা, ইমানগাল আচাৰ বনালোঁ, এটা ৰেচিপিও শ্বেয়াৰ কৰা হোৱা নাই। এইখিনি দেখিছে জলফাই মিঠা আচাৰ মায়ে বনাইছে, এনেকুৱা ভাল হৈছে নহয় খাবলৈ। আৰু লগতে এইখিনি হৈছে জলফাই আচাৰ। এই আচাৰটো খুলি দেখাই দিওঁ দেই আপোনালোকক, তাই ধুই এই একদম মুখলৈকে আছিলে জানেনে, একেবাৰে ইয়ালৈকে আছিলে, গোটেইসোপা আমি খাই খাই শেষ কৰিছোঁ। ইমানেই ভাল হৈছে নহয় আচাৰটো, বহুত ধুনীয়া হৈছে, একদম গোন্ধটো খাওঁ খাওঁ লাগে। আৰু এইটো হৈছে জলকীয়া, কেঁচা জলকীয়া আচাৰ, এইটো খাবলৈ ভাল হৈছে, বহুত ধুনীয়া হৈছে। ইয়াত আদা দিয়া হৈছে, আদা আৰু কেঁচা জলকীয়া আচাৰ। আৰু এইখিনি হৈছে বাঁহ গাছৰ আচাৰ, এইটো কিনি অনা বটলত ভৰাইহে থোৱা হৈছে দেই। এয়া দেখিছে ইয়াতে বি জলকীয়া দি পেলাই কৰা হৈছে, কৰাওঁতেতো কেতিয়াবা কৰা হ'ল, কিন্তু আপোনালোকক দেখুৱা হোৱা নাই। আৰু এইটো হৈছে গোটা জলফাই, এনেকৈ এটা গোটা গোটাকৈ এইটো জলফাই। কিমানডাল আচাৰ বনোৱা হৈছে আৰু ৰ'দত দি থাকোঁ আৰু, কিন্তু আপোনালোকৰ লগত এটা ৰেচিপিও শ্বেয়াৰ কৰা নহ'লে। মায়ে বনাইছে আচাৰখিনি, মই বনোৱা নাই অৱশ্যে, ভাবি থাকোঁ মায়ে চুট কৰি বুলি যোৱাৰ পিছত পটককৈ বনাই দিয়ে। মই কৈছোঁ আজি আচাৰখিনিকে দেখাই দিওঁ। আমি এতিয়া জলফাই দিনত জলফাই কি কি আচাৰ বনালোঁ, আৰু যদি আপোনালোকে কিবা জলফাই আচাৰ লাগে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। মাহঁতোৱা বা ময়ে বনাই পেলাই, ময়ো বনাব জানো, মায়ে বনায়, গতিকে আৰু ঘৰখনত দুজনীয়েনো কি বনাব, সেইকাৰণে মায়ে বনায়, আৰু সেই মা পাই মই শিকিছোঁ, যিহেতু মায়ে মোতকৈ বেছি শিকিছে বনাই, ভাল বনায়। আৰু ৰেচিপি এইটো হেৰি কৰিলোঁ, এতিয়া মই পাকঘৰলৈ যাম। লগতে আজি ব্লগটো বেছি দীঘল নবনাওঁ, ৰেচিপিটো যিহেতু দেখামেই। এতিয়া মই বনাম শ'ল মাছ দি পেলাই পালেং শাক, শ'ল মাছে পালেং। এতিয়া শ'ল মাছ খাবলৈ কেনেকুৱা ভাল লাগে, কাটি আগনি, আৰু মোৰ চকুত কিবা এটা সোমালে জানেনে, একদম পানী ওলালে গ'লো, নাজানো কি হ'ল, মই এনেকৈ বহি কিবা এটা কৰি আছিলোঁ, একদম কিবা এটা সোমালে গোটেই চকুত ইমান পানী ওলাইছে ন। এতিয়া যাওঁ ব'লক মোৰ লগত পাকঘৰলৈ আৰু বনাওঁ ৰেচিপিটো। আজি ৰেচিপিটো আপোনালোকৰ, ৰাতিৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মই শাক চাক চব ধুনীয়াকৈ ধুই মেলি ৰেডি কৰি থৈছোঁ, খালি বনালেই হ'ল। আৰু এতিয়া যাওঁ পাকঘৰলৈ। এয়া ধনিয়া মই 1 চামুচ দিছোঁ, আৰু লগতে মই জিৰা 1/2 চামুচ দিম। এয়া 1/2 চামুচে দেৰি কম হৈছে, 1/2 চামুচ দিছোঁ। এইখিনি মই তিয়াই পেলাই পেষ্ট বনাই ল'ম। আৰু বনাম মই কি সেইটো দেখাইছোঁ, এয়া মই শ'ল মাছ লৈছোঁ। এতিয়া কাটি আঘোণমহীয়া শ'ল মাছ খাবলৈ বহুত ভাল হয়। আৰু লগতে এয়া পালেং শাক লৈছোঁ 1 মুঠি, ধুই পেলাই ইয়াত পানী দি থৈছোঁ মই। আৰু এটা বিলাহী পেষ্ট বনাই ল'ম। আৰু পিঁয়াজ, এইটো অকণমানি এটা পিঁয়াজ দিছোঁ, নহৰু 4 টুকুৰা 5 টুকুৰা, আৰু 3 টুকুৰা অকণ অকণ আদা দিছোঁ। আৰু লগতে এটা আলু এনেকৈ কাটি লৈছোঁ। আৰু এইখিনি এতিয়া মই পেষ্ট বনাই ল'ম, এইখিনিও পেষ্ট বনাই ল'ম, এইটোও পেষ্ট বনাই ল'ম, আৰু মাছখিনি ফ্ৰাই কৰি ল'ম। চাই থাকক, আজি মই বনাম পালেং শাক দি শ'ল মাছ। এখন কেৰাহী গৰম কৰি লৈছোঁ মই, এতিয়া পালেং শাক আৰু শ'ল মাছ বনাম। এয়া দেখিছেনে মিঠাতেলখিনি এতিয়া গৰম হ'লে, ইয়াতে মাছখিনি ফ্ৰাই কৰি ল'ম। আৰু মই অকণমান জালুকো দিম, এইটো জালুক, জালুকটো অপশ্যনেল হয়, আপোনালোকে দিব পাৰে নিদিব পাৰে, কিন্তু খাবলৈ ভাল হয়। এতিয়া চাওঁ তেলখিনি গৰম হৈ গৈছে, এতিয়া মাছখিনি ইয়াতে ফ্ৰাই কৰি লওঁ। এয়া দেখিছেনে এতিয়া মাছখিনি মই ফ্ৰাই কৰি লওঁ, আৰু লগতে কি কি কৰি ল'লোঁ দেখাওঁ। এয়া পিঁয়াজ আদা নহৰুখিনি পেষ্ট বনাই আনিলোঁ, বিলাহীটো পেষ্ট বনাই আনিলোঁ, আৰু গোটা জিয়া গোটা ধনিয়াটো পেষ্ট বনাই আনিলোঁ, পালেংখিনি কাটি ল'লোঁ, গোটেইখিনি যোগাৰ কৰি লৈছোঁ। আৰু এতিয়া আমি বনাম,
মাছখিনি ফ্রাই হৈ গল এতিয়া ইয়াতে মই কি দিম জানে নে অকণমান জিরা দিলো দিব নি দিলো নাই হেখিনি তেলতে আৰু পিয়াজ আদা নহৰু দিছি ইয়া পিয়াজ আদা নহৰুখিনি মই এতিয়া পেষ্টখিনি 1 মিনিট মান সময় যেতিয়া লাগে গুনটো নে যায় তেতিয়া লাগে ভাজি লম ইয়া গুনটো গোল মই 2 1 মিনিট মান সময় ভাজিছো বেছি ভাজিবলে দরকার নাই দেখিছ না ইয়া বাউ কালারটো সেম সেম হৈছে ব্রাউন কালার হৈ গৈছে আৰু ইয়াতে মই এতিয়া কি দিম হালধি দিম আৰু আপোনালোকে যদি জলকিয়া গুড়ি দিয়ে জলকিয়া গুড়ি দিবও পায় নিদিব পায় মই জালুক গুড়া দিম আৰু জলকিয়া গুড়ি অকণমান এনে দিছো হালধিয়ে আধা চামচতকে কম দিছো জলকিয়া গুড়ি অকণমান এনে দি দিছো নিদিব পাৰে দেই অপচনেল হয় এটো আৰু এতিয়া এখিনি এনেকে মিলাই দিছো আৰু লগতে মই যিখিনি বটি লৈছিলোঁ গোটা জিরা গোটা ধনিয়া হেখিনি হেখিনি দি দিম গোটেখিনি দিব নালাগে এয়া বাস হৈ গৈছে মই কৰয়ে হল হেখিনি এখিনি এতিয়া মই ইয়াতে দি দিছো আৰু অকণমান জালুক গুড়া দিম এতিয়া এয়া জালুক গুড়া আন্দাজ মতে আপোনালোকে দিব আৰু দেই মই এতিয়া অকণমান দিছো এয়া এয়া দেখিলে নহয় আপোনালোকে যিমানটো খাই বেছি জ্বলা কম জ্বলা সেইটো মই ডিচাইড কৰিবলৈ নাযাওঁ আপোনালোকে দি ল'ব আৰু লগতে এতিয়া এয়া বিলাহী পেষ্টখিনি দি দিলোঁ বস্তুখিনি যদি আপোনালোকে যোগাৰ কৰি লয় নহয় বনাবলৈ একদমেই টাইম নালাগে খালি যোগাৰ কৰোঁতে অকণমান টাইম লাগে আৰু এতিয়া মছলাখিনি মই একদম পূৰা 2-3 মিনিট সময় একদম ভাজি ল'ম আৰু এতিয়া নিমখটো দিম এয়া নিমখ মই আধা চামুচ দিছোঁ আধা চামুচতকৈ কম দেই এয়া সোৱাদ অনুসৰি দিছোঁ পাছত লাগিলে দিম বেছি হৈ গ'লে হেৰি নহয় আৰু গেছটো দেখিছে নাই মই কম দি থৈছোঁ গেছ মই সদায় লো মিডিয়ামত একদম কাম কৰোঁ তেতিয়া বস্তুটো নজ্বলা জ্বলাৰ সম্ভাৱনাও নাথাকে আৰু খাবলৈও ভাল হয় আৰু মই এতিয়া কি কৰিম অকণমান পানী দি দিম লগা মই এতিয়া কাম কৰি ঘূৰি ফুৰিব পাৰিম কিয় মই এতিয়া গেছটো কমত দি মাজতে এবাৰ চাম মই 4 মিনিটমানৰ কাৰণে এখন ঢাকনা লগাই থৈ দিম 4 মিনিট হৈ গৈছে মাজতে মই দুবাৰমান চাইছোঁ দেই তলত লাগি যাব পাৰে ন এয়া গেছটো এতিয়া হেৰিয়ে হৈ আছে লো মিডিয়ামেই হৈ আছে আৰু এয়া তেলটো ওলাই গৈছে দেখিছে আমি কি ধুনীয়াকৈ তেল জানিব তেলটো ওলাই গৈছে মানে মছলা পূৰা ফুটি গৈছে তেল ওলাই গৈছে এইটো এতিয়া আমি ইয়াতে দি দিবলগীয়া বস্তু আছে দিব পাৰোঁ এতিয়া ইয়াতে মই কি দিম এয়া আলু দি দিছোঁ আপোনালোকে কিছুমানে আলু খাই বেয়া পালে নিদিবও পাৰে দেই আৰু ইয়াত অকল পালেং শাক দিও বনাব পাৰে পালেং শাকখিনি দি দিছোঁ পালেং শাকখিনি অকণমান আমকৈ আনি দিছোঁ মই আৰু এতিয়া পালেং শাক শাক চাক খাব লাগে শাকৰ বতৰ শাক চব্জি বেছি খাব লাগে আৰু খুব ভাল স্বাস্থ্যৰ কাৰণে পালেং শাকটোতো আমাৰ হেৰি স্বাস্থ্যৰ কাৰণে বহুতেই ভাল খাব লাগে শাকপাতটো আমি শাকপাত খাওঁ আৰু এয়া দেখিছে নহয় এতিয়া আমি পাত শাকপাত দিয়ে মাছৰ জোল চোল বনাওঁ লাইপাত দিও বনাওঁ এয়া এতিয়া এইখিনি এতিয়া মই ভালকৈ মজাই ল'ম মানে আৰু 3 মিনিটমান সময় এইখিনি মছলাখিনিৰ লগত পালেং শাক আলুখিনি হেৰি কৰি ল'ম আকৌ ঢাকনাখন দি দিম 3 মিনিট বুলি কৈছিলোঁ 2 মিনিট ইয়াতে চাইছোঁ মই এয়া এয়া শাকৰ পৰা পালেং শাকৰ পানীটো ওলাইছে দেখিছেনে শাকৰ পানীটো ইমানমুঠি শাক দিলোঁ শাকটো নাইকিয়া হৈ আলু দুটুকুৰাহে ওলালে ফেন শাকটো পূৰা হেৰি হৈ যায় এনে বহুত বহুত দেখে কিন্তু সেয়া তাৰপিছত এতিয়া এয়া দেখিছে এই পানীখিনি আৰু অকণমান মই এনেকৈ থৈ দিওঁ 1 মিনিটমান সময় ঢাকনা নলগাওঁ এই পানীটো পূৰিবলৈ মই ইয়াতে পানী দিম এয়া দেখিছে নহয় পানীটো একদম নাইকিয়া হৈ গ'ল শাকৰ এতিয়া মই ইয়াতে আপোনালোকে যিমানটো জোখত পানীটো লাগে মই যিহেতু জোল বনাম জোল টাইপ বনাই ইয়াতে মই সেইকাৰণে অকণমান পানীটো বেছি দিম এয়া দেখিছে নহয় 3 মানুহৰ কাৰণে এয়া পানী সিজিব লাগিব আলু সিজিব লাগিব আৰু এতিয়া মই ইয়াতে 4 মিনিটমানৰ কাৰণে ঢাকনা দি দিওঁ উতল আহিবলৈ এয়া 4 মিনিটমান হৈ গৈছে দেখিছেনে কেনেকৈ ধুনীয়া উতল আহি গৈছে আৰু কালাৰটো দেখিছে পালেং শাক আলুৰে আৰু ইয়াতে এতিয়া মই কি কৰিম মাছকেইকণ দি দিম তেতিয়া মাছৰ লগতো আকৌ হেৰি হ'ব এতিয়া মোৰ আঞ্জাখন হৈয়ে গৈছে আৰু 3 মিনিটমানৰ কাৰণে মই ঢাকনাখন লগাই দিম 3 মিনিট হৈ গৈছে এয়া দেখিছে ঘন ঘনকৈ এইটো উতল আহিছে ঘন ঘন উতল আহিলে জানিব আপোনাৰ কাৰীখন যি আঞ্জাই নবনাব লাগিলে এনেকৈ যেতিয়া ঘন ঘনকৈ উতলটো আহি যাব হৈ গৈছে এই 3টা এনেকৈ জলকীয়া মই মাজতে ফালি ফালি দিছোঁ ফ্লেভাৰটো বহুত ভাল আহে বহুত ভাল লাগে খাই আৰু মোৰ আলু অলৰেডি সিজি গৈছে এয়া দেখিছে নহয় সিজি গৈছে এতিয়া মই এইখিনি কি কওঁ এটা বাউলত নমাই থৈ দিওঁ এখন মোৰ পালেং শাক শ'ল মাছৰ জোল দে এখন কাৰী নহয় কাৰী হ'লে গ্ৰেভি হয় এখন জোল টাইপ বনাইছোঁ আৰু এনেকুৱা ধৰণৰবোৰ জোল খাই ভাল লাগে বেছি গৰম গৰম ভাতৰ লগত গৰম গৰম শ'ল মাছ পালেং শাকৰ জোল
মুৰেডি হৈ গৈছে এতিয়া এখিনি মই নমাই কইদো আৰু ৰেচিপিটো আপোনাৰ পাছত নমোৱা পিছত দেখাম একবাৰ এটা মই গেছটো দেখিছে ইয়া গেছটো অফ কৰি দিছো আৰু অকমান এনেকে থব জুল টাই খাবলৈও ভাল হয় আৰু এই দুটা এটা ইয়াতে ফ্লেভারটো ইয়া মাজতে ওলাব আৰু ৰেচিপিটো আপোনালোকক শেয়ার কৰিম মাছ পালেংকা দি বনোৱা ৰেচিপিটো মই আপোনালোকৰ লগত শেয়াৰ কৰি দিলোঁ একদম সিম্পল ৰেচিপি হয় আৰু খাবলৈ খুব ভাল হয় সিম্পল ধৰণে বনাইছো আৰু আজি ভিডিওটো মই ইমানতে খামৰিছো আজি ভিডিওটো চাই ভাল পালে লাইক কৰিব শেয়াৰ কৰিব লগতে কমেন্ট কৰিব মোৰ চেনেলত যিখিনি নতুন আহিছে সেইখনৰ চেনেলটো সাবস্ক্রাইব কৰিব লগতে বেল আইকন প্ৰেছ কৰিব বেল আইকন প্ৰেছ কৰিলে যেতিয়া মই ভিডিওটো নটিফিকেশ্যন আপোনালোকে পাই যাব আৰু প্ৰথমতে ভিডিওটো চাব পাৰিব আকৌ লগ পাম নতুন ভিডিও ৰেচিপি ব্লগ লৈ তেতিয়ালৈকে বাই বাই